তো সব পারে গাইস, এখন নতুন ভার্জন হয় আর 15M-ৰ হয়। ইয়াত বেছি বস্তু চেঞ্জ হোৱা নাই, মিটাৰটো আৰু এফালে যোনটো লেফ্ট চাইডত কিবা কিবি চুইচ আছে সেইটো চেঞ্জ হৈছে, আৰু এক্সজষ্টৰ যোনটো কিবা। আৰু গাইস, ইয়াৰ যদি কিবা ভিডিঅ' লাগে গাড়ীখনৰ ওপৰত, কিবা ভিডিঅ' বনাব লাগে তো ক'বা গাইস, মই ভালকৈ বনাই দিম নেক্সট ভিডিঅ'। তো আজিৰ ভিডিঅ'টো ইমানতে এনজয় কৰি থাকা আৰু। বাই বাই।